এটাৰ পাছত আন এটা ভূমিকেন্দ্ৰিক বিবাদেৰে ভয়ানক পৰিণতি ঘটিছে নগাঁও জিলাৰ ঢিঙত। মৃত্যু খাব দিবলগীয়া হ'ল আন এজনেও। ঢিঙৰ কাজলি পথাৰত সংঘটিত হৈছে নিঃশংস হত্যাকাণ্ডৰ ঘটনা। শুকুৰবাৰে নিশা একেটা পৰিয়ালৰ দুই ভাতৃ নুৰুল আমিন আৰু ছাইফুল ইছলামৰ মাজত এটুকুৰা ভূমিক লৈ সংঘাতৰ সৃষ্টি হয়। দুই ভাতৃয়ে তীব্ৰ পিত্তণ্ডা চলি থকাৰ মাজতেই ছাইফুল ইছলামে ভাতৃ নুৰুল আমিনক এডাল গোটা বাঁহেৰে মূৰত উপৰ্যুপৰি কোব মাৰে। ফলত থিতাতে কৰুণ মৃত্যু খাব দিবলগীয়া হয় ছাইফুল ইছলাম নামৰ লোকজনে। আনহাতে ঘটনা সংঘটিত কৰি পলায়ন কৰে ভাতৃ হত্যাকাৰী নুৰুল আমিন। ইতিমধ্যে ধিং আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো নগাঁৱলৈ প্ৰেৰণ কৰাৰ লগতে হত্যাকাৰী ছাইফুলৰ সন্ধানত আৰম্ভ কৰিছে অভিযান। ছাইফুল ইছলাম হয় মোৰ তাৰ তলৰ সৰু ভাইটো আব্দুল হাছেন তাৰ ল'ৰাক নাম ৰাখি নুৰামিনক বাহ দি বেণ্টত কোব মাৰিলে আৰু কোব খাই তেওঁ পৰিব চিঞৰ বাখৰো কৰিব পৰা নাই হাল্লা চেলাও কৰিব পৰা নাই আৰু কোব খাই মৰিব। এইটো মানে কি মাটি বাৰীক লৈ পেলাই হৈ মাটি বাৰী লৈ যিজনে মাৰিছে তেওঁৰ নাম কি ছাইফুল ইছলাম আৰু যিজন ঢুকাইছে ভিডিঅ' জাৰ্ণেলিষ্ট শিৱাঞ্জ্যোতিৰ সৈতে ঢিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট টাইমছ গুৱাহাটী।